প্রিয় শিক্ষার্থীসকল, আপনাদের এই ভিডিও পাঠটিলে মই আন্তরিক শুভেচ্ছা জানাইছো। আজির এই পাঠটুত আমি লৈ আহিছো আপনাদের দ্বিতীয় সন্ন্যাসিকর শৈক্ষিক মনোবিজ্ঞান বিষয়টির প্রথমটি অধ্যায়। এই অধ্যায়টি ইতিমধ্যে আমি দুটা ভিডিও আপনাদের উপভোগ করেছে, এইটি হল তৃতীয় তথা অন্তিম ভিডিও। এই ভিডিওটুত আমি শৈক্ষিক মনোবিজ্ঞানের গুরুত্ব আর ইয়ার প্রায়োগিকতা সম্পর্কে আলোচনা করিম। আহকসন, আমি পূর্বর দুটা ভিডিওতনো কি শিকিলো প্রথমে অকনমান চাই লো। প্রথম ভিডিও দুটাত আমি শিকিলো যে শিক্ষা মনোবিজ্ঞান হৈছে এনে এক বিজ্ঞান, এনে এক মনোবিজ্ঞানের প্রায়োগিক শাখা যত মনোবিজ্ঞানের তত্ত্ব, সূত্র, নীতি নিয়মসমূহ শিক্ষা দান বা শিক্ষা গ্রহণ প্রক্রিয়াত সঠিকভাবে প্রয়োগ করে শৈক্ষিক যে লক্ষ্য, সেই লক্ষ্য প্রাপ্তিত যাতে আমি সুনিশ্চিত হব পারো, তেনে এক বিজ্ঞান। আর এই মনোবিজ্ঞানের যে প্রকৃতি সে আমি দেখিছো সম্পূর্ণ বিজ্ঞানসম্মত প্রকৃতি। আর এই প্রকৃতিত যা শৈক্ষিক মনোবিজ্ঞানে লৈছে সেই প্রকৃতির ভিত্তিত আমি দেখা পাইছো শিশুর বিকাশের লগত জড়িত সকলো দিক এই শৈক্ষিক মনোবিজ্ঞানে সামরি লৈছে। গতি স্বাভাবিকতে আমি কব পাৰো যে শিক্ষা আর মনোবিজ্ঞান এটা ইটু এটা আনটুক এড়িব নোৱাৰা বা পরিপূরক বিষয়, কারণ মনোবিজ্ঞানের সঠিক জ্ঞানের অবিহনে বা মনোবিজ্ঞানের সঠিক বিজ্ঞানসম্মত জ্ঞান অবিহনে আমি শিক্ষার্থীসকলক প্রকৃতির রূপত শিক্ষা দান বা শিক্ষা প্রদান করব নোৱাৰো বা সঠিক নির্দেশনা বা পরামর্শ দান করব নোৱাৰো। সেই কারণে আমি এই ভিডিও পাঠটির জড়িয়ে আজি চাবলৈ চেষ্টা করিম যে শিকন শিক্ষণ প্রক্রিয়াত শৈক্ষিক মনোবিজ্ঞানের গুরুত্ব কি, আর আমি চাম কেনেকৈ এই শৈক্ষিক মনোবিজ্ঞানের জ্ঞানক আমি শিক্ষার ক্ষেত্রে প্রয়োগ করব পাৰো। এটা প্রথম কথা হল গোটেই শিক্ষা ব্যবস্থাট বা শিকন শিক্ষণ প্রক্রিয়ার প্রধান কেন্দ্রবিন্দুই হৈছে শিশু। আর এই শিশুক যদি আমি বুঝি নাপাও তেনেহলে নিশ্চয় আমার শিক্ষাদান ব্যর্থ হব। গতি শিশুটুক প্রথমে বুজারটোই হৈছে শিক্ষা প্রদানের ক্ষেত্রে প্রথম প্রত্যাহ্বান। আর স্বাভাবিকতে এই শিশুটুক বুঝিবলৈ এজন শিক্ষকক বা অভিভাবকক শিক্ষা মনোবিজ্ঞানে সহায় করে, কারণ শিক্ষা মনোবিজ্ঞানে প্রত্যেক শিশুর বৃদ্ধি আর বিকাশের বিভিন্ন স্তরসমূহ অধ্যয়ন করে প্রত্যেক স্টেজত বা প্রত্যেক বয়সত প্রদর্শন করা শারীরিক, মানসিক, সামাজিক আদি বিভিন্ন গুণ বা বৈশিষ্ট্যসমূহ অধ্যয়ন করে আমার আগত দাঙি ধরে, তার উপরও এই সময়ের বিশেষ প্রয়োজনবোর আমার আগত দাঙি ধরে। গতি এনেকৈ এটা শিশু রুচি কি হব, কোন বয়সত অভিরুচি কি হব, আগ্রহ কি হব, অ্যাপটিটিউড কেন ধরনের, বুদ্ধির স্তর কেনেকুয়া, সৃজনশীলতার স্তর কেনেকুয়া বা যুক্তিশক্তি, লজিক্যাল বা অন্যান্য মানসিক শক্তিসমূহ কেনেকুয়া স্তর আদি কথাব শৈক্ষিক মনোবিজ্ঞানে আমাক জনাত বিভিন্ন ইয়ার অভিজ্ঞা বা বিভিন্ন উপায়ের আমাক জনার সুবিধা করে দিয়ে। সেই কারণে শৈক্ষিক মনোবিজ্ঞানের জ্ঞানে এজন শিক্ষকক যিখিনি শিক্ষার্থীর আচরণ সংশোধন করব বিচাৰিছে বা যিখিনি শিক্ষার্থীক সর্বাত্মক বিকাশ সাধন করব বিচাৰিছে তাক বুঝাত সহায় করে। দ্বিতীয়তে শৈক্ষিক মনোবিজ্ঞানে এটা শিশুর বা শিশুসকলের মাজত থকা যে ব্যক্তিগত পার্থক্য, সেই পার্থক্য খুব সুন্দরভাবে বুঝাত শিক্ষকক সহায় করে। যেনে ইন্টেলিজেন্স টেস্ট বা বুদ্ধির অভিক্ষা কন্ডাক্ট করে আমি লড়া ছালীর বুদ্ধিমাত্রার পরিমাণ জানিব পারো, আর তার ভিত্তিত আমি কোনবোর উচ্চ বুদ্ধির লড়া, কোনবোর মধ্য বুদ্ধির, কোনবোর অলপ কম বুদ্ধির লড়া ছালী বা কোনবোর ভোদা বুদ্ধির আমি তাক চিনাক্ত করিব পারো। আর এনে ধরনের চিনাক্ত করার পিছত প্রতিটি বিষয় পড়াওতে শিক্ষকে কোনটো বিষয়ত কোনটো স্তরের লড়া ছালীক কেনে ধরনের কি পদ্ধতিরে পড়াব পারিব বা কোনটো বিষয় কোনটো শিক্ষার্থীর কারণে উপযুক্ত হব আদি কথাবোর জানিব পারে। ঠিক তেনেকৈ প্রত্যেক শিক্ষার্থীর আগ্রহ বা প্রত্যেক শিক্ষার্থীর রুচি অভিরুচি বেলেগ বেলেগ। গতি আমার মনোবিজ্ঞানী সকলে বিভিন্ন ইন্টারেস্ট ইনভেন্টরি আবিষ্কার করেছে যার জড়িয়ে মানুষের আগ্রহ কোন দিকত আছে আমি চিনাক্ত করব পারো। আর সেই মতে আমি স্বাভাবিক কথা যে একটা শিশুয়ে তার নিজের আগ্রহের ক্ষেত্রে শিকিবলে বা কাম করবলে উৎসাহ প্রদর্শন করে। গতি এই ধরনের যে জ্ঞান সেই শিক্ষকে শৈক্ষিক মনোবিজ্ঞানের লাভ করে। তারপরেও একটা শ্রেণীকক্ষর যেটু আমার পাঠদান, এই পাঠদানটির প্রকৃতি কেনেকুয়া বা হওয়া উচিত বা কেনে ধরনের হওয়া উচিত, তাত শিক্ষার্থীসকলের আচার আচরণ কেনেকুয়া হওয়া উচিত বা তার আচার আচরণ কি কি কথায় প্রভাবিত করে
বা তাত কেনে ধৰণৰ পৰিবেশত লৰা ছোৱালীয়ে শিকাৰ প্ৰতি আগ্ৰহ প্ৰকাশ কৰে কেনে ধৰণৰ শিক্ষা শ্ৰেণীকোঠাৰ পৰিবেশে লৰা ছোৱালীক নিৰুৎসাহ কৰে বা কেনে ধৰণৰ লৰা ছোৱালীৰ মাজৰ পাৰস্পৰিক সম্পৰ্কই শিক্ষা গ্ৰহণত সহায় কৰে ইত্যাদি বিভিন্ন যিবোৰ কথা আছে এই কথাবোৰো শৈক্ষিক মনোবিজ্ঞানে অধ্যয়ন কৰি তাৰ ওপৰতো বহুতো তথ্য তাৰ ওপৰতো বহুতো নীতি নিয়ম তেওঁলোকে প্ৰস্তুত কৰিছে যিবোৰ যদি এজন শিক্ষকে জানে তেনেহ'লে তেওঁৰ শ্ৰেণীকোঠাটো শিক্ষাদানৰ উপযোগী কৰি কেনেকৈ গঢ়ি তুলিব লাগে সেই কথাখিনি শিক্ষকজনে জানিব পাৰিব আৰু তাক তেওঁ কাৰ্যক্ষেত্ৰত প্ৰয়োগ কৰি সফল কাম হ'ব পাৰিব আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা হৈছে যে শিক্ষাৰ্থীৰ মানসিক স্বাস্থ্য এই শিক্ষাৰ্থীৰ মানসিক স্বাস্থ্য সম্পৰ্কে এজন শিক্ষকৰ জ্ঞান থকাটো খুবেই দৰকাৰ আৰু এই জ্ঞান স্বাভাৱিকতে শৈক্ষিক মনোবিজ্ঞানৰ পৰাই পাব কাৰণ শিক্ষা মনোবিজ্ঞানৰ অধ্যয়নৰ যোগেদি মানসিক স্বাস্থ্য কি ল'ৰা ছোৱালীৰ মানসিক স্বাস্থ্য কি কি কাৰণে ক্ষতি হয় ল'ৰা ছোৱালীৰ মানসিক স্বাস্থ্য কি কি কাৰণত অটুট থাকে বা ল'ৰা ছোৱালীৰ মানসিক স্বাস্থ্য যদি কিবা কাৰণত আক্ৰান্ত হয় কিবা কাৰণত ৰুগীয়া হয় মানসিকভাৱে তাক আমি কেনেকৈ শুদ্ধ কৰিব পাৰোঁ বা কেনেকৈ সঠিক ৰাস্তাত আনিব পাৰোঁ এই সম্পৰ্কেও শিক্ষা মনোবিজ্ঞানে প্ৰচুৰ তথ্য পাতি বা অধ্যয়ন কৰি বিভিন্ন নীতি নিয়ম তথ্য বা জ্ঞান আমাক প্ৰদান কৰিছে গতিকে এই জ্ঞানসমূহ যদি এজন শিক্ষকৰ থাকে তেনেহ'লে স্বাভাৱিকতে তেওঁৰ শ্ৰেণীকোঠাৰ বা তেওঁৰ বিদ্যালয়ৰ শিক্ষাৰ্থীৰ যাতে মানসিক স্বাস্থ্য ব্যাঘাত নহয় বা মানসিক স্বাস্থ্য ব্যাঘাত হ'বলগীয়া যিকোনো পৰিৱেশ পৰিস্থিতিৰ পৰা ল'ৰা ছোৱালীক আঁতৰাই ৰাখিব পাৰে তাৰ উপৰিও শৈক্ষিক মনোবিজ্ঞানে শিক্ষাৰ্থীৰ বিভিন্ন সমস্যাসমূহ বুজাত শিক্ষকক সহায় কৰে আমি পূৰ্বতেই কৈছোঁ যে ল'ৰা ছোৱালীৰ বৃদ্ধি আৰু বিকাশৰ বিভিন্ন স্তৰত ল'ৰা ছোৱালীৰ শাৰীৰিক প্ৰয়োজন বা শাৰীৰিক পৰিৱৰ্তন বেলেগ মানসিক প্ৰয়োজন বা মানসিক পৰিৱৰ্তন বেলেগ আৱেগিক পৰিৱৰ্তন বা আৱেগিক প্ৰয়োজন বেলেগ গতিকে এই প্ৰয়োজন বা এই আৱেগিক যিবোৰ বা এই মানসিক যিবোৰ বা শাৰীৰিক যিবোৰ বৃদ্ধি বিকাশ এইবোৰে ল'ৰা ছোৱালীৰ মনত বিভিন্ন সময়ত বিভিন্ন চাপ বা বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে গতিকে তাৰ ভিত্তিত যেনেকৈ কৈশোৰকালটো খুব ষ্ট্ৰং এণ্ড ষ্ট্ৰেছৰ সময় খুব পীড়ন বা চাপৰ বয়স বুলি কোৱা হয় কাৰণ এইটো সময়ত ল'ৰা ছোৱালীৰ শাৰীৰিক মানসিকভাৱে দ্ৰুত বিকাশৰ সন্মুখীন হয় আৰু ল'ৰা ছোৱালীয়ে তাৰ বৃদ্ধি শাৰীৰিক বৃদ্ধিৰ লগে লগে তাৰ মানসিক বৃদ্ধি নহয় গতিকে তাৰ জীৱনত অহা পৰিৱৰ্তনবোৰৰ প্ৰতি বা তেওঁৰ জীৱনত অহা পৰিৱৰ্তনবোৰৰ প্ৰতি তেওঁ অলপ বিব্ৰত অনুভৱ কৰে গতিকে তেনে ক্ষেত্ৰত বিভিন্ন সমস্যা শিক্ষাৰ্থীৰ মাজত দেখা দিব পাৰে গতিকে এই সমস্যাসমূহ এজন শিক্ষকে সঠিকভাৱে বুজিবলৈ হ'লে ল'ৰা ছোৱালীৰ যি বৃদ্ধি বিকাশৰ স্তৰ বা ইয়াৰ বিভিন্ন বৈশিষ্ট্যসমূহ জনা খুব দৰকাৰ ব্যক্তি পাৰ্থক্য সম্পৰ্কে জনা দৰকাৰ ল'ৰা ছোৱালীৰ ৰুচি অভিৰুচিৰ সম্পৰ্কে জনা দৰকাৰ ল'ৰা ছোৱালীৰ মটিভেশ্যন বা অভিৰুচন সম্পৰ্কে জনা দৰকাৰ গতিকে শৈক্ষিক মনোবিজ্ঞানৰ জ্ঞানে এজন শিক্ষকক কেৱল শিক্ষাৰ্থীক বুজাতেই সহায় নকৰে শিক্ষাৰ্থীৰে সন্মুখীন হোৱা বিভিন্ন সমস্যাসমূহো বুজাত সহায় কৰে অন্য এটা গুৰুত্বপূৰ্ণ দিশ হ'ল আমাৰ পাঠ্যক্ৰম প্ৰস্তুত কৰা প্ৰতিটো স্তৰৰ শিক্ষাৰ বাবে পাঠ্যক্ৰম প্ৰস্তুত কৰাটো এটা গুৰুত্বপূৰ্ণ কাম আৰু স্বাভাৱিকতে এই পাঠ্যক্ৰমত শিক্ষাৰ্থীৰ প্ৰয়োজন শিক্ষাৰ্থীৰ ৰুচি অভিৰুচি প্ৰতিফলিত হ'ব লাগে আৰু ইয়াত যি ল'ৰা ছোৱালীৰ মাজত ব্যক্তি পাৰ্থক্য থাকে সেই সমস্যাটোকো সামৰি ল'ব পৰাৰ সক্ষমতা থাকিব লাগে সেইকাৰণে যেতিয়া এখন সঠিক সকলোৰে বাবে গ্ৰহণযোগ্য পাঠ্যক্ৰম প্ৰস্তুত কৰাৰ কথা আহে স্বাভাৱিকতে শিক্ষক বা পাঠ্যক্ৰম প্ৰস্তুতকৰ্তাজনৰ মনোবৈজ্ঞানিক বা মনোবিজ্ঞান সম্পৰ্কীয় জ্ঞানো যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে অৰ্থাৎ অন্য এটা ভাষাত ক'বলৈ গ'লে মনোবিজ্ঞান বা শিক্ষা মনোবিজ্ঞানৰ জ্ঞানৰ অবিহনে শিক্ষাৰ্থীৰ বাবে সঠিক পাঠ্যক্ৰম প্ৰস্তুত কৰাটো এটা অসম্ভৱ প্ৰায় কথা ইয়াৰ পিছত আমি পূৰ্বতেও কৈছোঁ যে ল'ৰা ছোৱালীৰ বিকাশত ল'ৰা ছোৱালীৰ বৃদ্ধি বিকাশত বা ল'ৰা ছোৱালীৰ শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াত ল'ৰা ছোৱালীৰ বংশগতি আৰু পৰিৱেশে যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে গতিকে এই বংশগতি আৰু পৰিৱেশৰ বিভিন্ন দিশসমূহ আৰু ইয়াৰ প্ৰভাৱসমূহ শিক্ষাৰ্থীৰ শাৰীৰিক মানসিক বা সামাজিক জীৱনত খুব সুন্দৰকৈ শৈক্ষিক মনোবিজ্ঞানে অধ্যয়ন কৰে আৰু এই অধ্যয়নৰ যোগেদি যি জ্ঞান বা যি তথ্য পাতি প্ৰদান কৰিছে সেইখিনি যদি এজন শিক্ষকে জানে তে স্বাভাৱিকতে ল'ৰা ছোৱালীৰ বংশগতি আৰু পৰিৱেশ এই দুয়োটা ক্ষেত্ৰতে সমন্বয়পূৰ্ণভাৱে এজন শিক্ষাৰ্থীৰ বিকাশৰ ক্ষেত্ৰত শিক্ষকে ভূমিকা পালন কৰিবলৈ সুবিধা হয় আৰু স্বাভাৱিকতে প্ৰত্যেক শিক্ষাৰ্থীয়ে শিকন শিক্ষণ প্ৰক্ৰিয়াৰ শেষত তেওঁ কি প্ৰাপ্তি বা লাৰ্ণিং আউটকাম কি হ'ল সেইটো খুব গুৰুত্বপূৰ্ণ কথা গতিকে সঠিকভাৱে আমি কেনেকৈ শিক্ষাৰ্থীৰ জ্ঞানমূলক অনুভূতিমূলক বা তাৰ শাৰীৰিক
বা কাম কাজৰ যিবোৰ আমি কওঁ, যিবোৰ আমি কগনিটিভ এফেক্টিভ আৰু চাইকোমোটৰ বুলি কওঁ, এইসমূহৰ সমন্বয়পূৰ্ণভাৱে কেনেকৈ আমি পৰিমাপন কৰিম, কেনেকৈ আমি তাক বিভিন্ন অভিক্ষাৰ জৰিয়তে পৰিমাপন কৰি চিনাক্ত কৰিম, এই কথাবোৰো শৈক্ষিক মনোবিজ্ঞানৰ জ্ঞানে আমাক সহায় কৰে। তাৰোপৰিও শৈক্ষিক মনোবিজ্ঞানে আন এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, সেইটো হ'ল শ্ৰেণীকক্ষৰ সমস্যাৰ ওপৰত কৰা গৱেষণা, যিটোক আমি একচন ৰিচাৰ্চ বুলি কওঁ। গতিকে প্ৰত্যেক শিক্ষকে নিজৰ নিজৰ শ্ৰেণীকক্ষত তেওঁ সন্মুখীন হোৱা বিভিন্ন বৈচিত্ৰময় শিক্ষাৰ্থীসকলৰ পৰা উদ্ভৱ হোৱা বিভিন্ন সমস্যাসমূহ বিজ্ঞানসন্মতভাৱে অধ্যয়ন কৰি তাৰ সমাধান উলিয়াই তাক সমাধান কৰি শিক্ষা তেওঁ প্ৰক্ৰিয়াটোক বা ব্যৱস্থাটোক আগবঢ়াই লৈ যোৱাটো এটা গুৰুত্বপূৰ্ণ কাম। আৰু এই ক্ষেত্ৰত এজন শিক্ষকক শিক্ষাৰ্থীয়ে শ্ৰেণীকোঠাৰ ভিতৰত পোৱা সমস্যাসমূহ বা বিদ্যালয়ত পোৱা সমস্যাসমূহৰ ওপৰত সঠিকভাৱে বিজ্ঞানসন্মত অধ্যয়ন কৰিবৰ বাবে শৈক্ষিক মনোবিজ্ঞানে এজন শিক্ষকক বা এজন শিক্ষাবিদক যিখিনি প্ৰতিপুষ্টি লাগে বা যিখিনি ইনপুট লাগে সেইখিনি প্ৰদান কৰে। তাৰোপৰিও শৈক্ষিক মনোবিজ্ঞানৰ জ্ঞানে কেনেকৈ আমি শিক্ষাৰ ক্ষেত্ৰত পুৰস্কাৰ আৰু শাস্তিৰ ব্যৱস্থা কৰোঁ। স্বাভাৱিকতে শিক্ষাৰ্থীয়ে যেতিয়া এটা বাঞ্ছনীয় আচৰণ প্ৰদৰ্শন কৰাৰ পিছত বা এটা কাৰ্য সফলভাৱে সমাধান কৰাৰ পিছত যদি পুৰস্কাৰ পায়, তেনেহ'লে স্বাভাৱিকতে তেওঁ আকৌ তেনেধৰণৰ আচাৰ আচৰণ প্ৰদৰ্শন কৰিবলৈ আগ্ৰহী হয়। আকৌ যদি তেওঁ অবাঞ্ছনীয় পৰিৱেশ বা পৰিস্থিতি সৃষ্টি কৰি বা অবাঞ্ছনীয় আচৰণ কৰি যদি শাস্তি পায়, তেনেহ'লে সেই আচৰণৰ পুনৰাবৃত্তি কৰিবলৈ চেষ্টা কৰে। কিন্তু এই ক্ষেত্ৰত কেনেকৈ পুৰস্কাৰ আৰু শাস্তিক সঠিকভাৱে প্ৰদান কৰিব লাগে, এই ক্ষেত্ৰতো শিক্ষা মনোবিজ্ঞানৰ জ্ঞানে শিক্ষকক পৰ্যাপ্ত ৰূপত ইকুইপ কৰি তোলে। তাৰোপৰিও আমাৰ বহু শিক্ষাৰ্থীয়ে বহু সময়ত অস্বাভাৱিক আচৰণ প্ৰদৰ্শন কৰে। এই অস্বাভাৱিক আচাৰ আচৰণবোৰৰ নিশ্চয় কিছুমান কাৰণ থাকিব। গতিকে শিক্ষা মনোবিজ্ঞানৰ মাধ্যমেদি এজন শিক্ষকে শিক্ষাৰ্থীয়ে কিয় অস্বাভাৱিক আচৰণ প্ৰদৰ্শন কৰিছে, ইয়াৰ ৰুট কজটো কি, আৰু ইয়াক পৰা শিক্ষাৰ্থীজনক উলিয়াই আনিবলৈ বা এই অস্বাভাৱিকতাক নিৰাময় কৰিবলৈ কি কি ব্যৱস্থা ল'ব লাগে, সেইটো শিক্ষা মনোবিজ্ঞানৰ জ্ঞানে এজন শিক্ষকক সহায় কৰে। তাৰোপৰিও শিক্ষণ প্ৰক্ৰিয়াত বহুতো উদ্ভাৱনমূলক শিক্ষা প্ৰদান পদ্ধতি বা শিক্ষা দানৰ বিভিন্ন কৌশল এই শিক্ষা মনোবিজ্ঞানৰ অধ্যয়নে আমালৈ লৈ আহিছে, যেনে প্ৰগ্ৰাম ইনষ্ট্ৰাকশ্যন, যেনে মাইক্ৰ' টিচিং আদিকে কৰি বিভিন্ন যিবোৰ আমাৰ শিক্ষা দান বা শিক্ষা প্ৰদানৰ ক্ষেত্ৰত আমি উদ্ভাৱন কৰিছোঁ, এইবোৰৰ ক্ষেত্ৰতো শিক্ষা মনোবিজ্ঞানৰ বিভিন্ন জ্ঞানে বা বিভিন্ন তত্ত্বই আমাক সহায় কৰে। গতিকে এই গোটেই কথাখিনি আলোচনাৰ পৰা আমি এটা কথা বুজি পালোঁ যে শিক্ষা মনোবিজ্ঞানৰ জ্ঞানে এজন শিক্ষকক প্ৰকৃত শিক্ষক কৰি তোলে আৰু তেওঁ প্ৰকৃত ৰূপত শিক্ষাৰ্থীক বাঞ্ছিতভাৱে তেওঁৰ বিকাশ বৃদ্ধি আৰু বিকাশৰ দিশত আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সহায় কৰে। গতিকে আজি এই পাঠটো ইমানতে সামৰিছোঁ। আশা কৰোঁ আপোনালোকে নিজৰ পাঠ্য বিষয়খিনি চাব, পঢ়িব আৰু এই ভিডিঅ' পাঠটিও গ্ৰহণ কৰিব, কৰি এই বিষয়টো বুজিবলৈ চেষ্টা কৰিব। ধন্যবাদ।